হয় নতুন চাৰিআলি মোৰ ফল মূৰ দোকান আছে যোৱাকালি মোৰ দোকানৰ সন্মুখত এজন ব্যক্তি আহি পেলাই বাইকখন এনেকৈ থৈ থৈ থৈছিলে সন্ধিয়া টাইমত হয় মই বাইকখন তেওঁক ক'লোঁ বাইকখন মোৰ বোলো দোকানৰ গ্ৰাহক আহিবলৈ অসুবিধা হৈছে বাইকখন চাইড কৰি দিয়ক তেওঁ বাইকখন চাইড নকৰিলে ছাইড নকৰি পেলাই মই পুনৰবাৰ তেওঁক আকৌ ক'লোঁ বোলো দাদা বাইকখন আপুনি চাইড কৰি দিয়ক বোলো মোৰ কাষ্টমাৰ আহিবলৈ অসুবিধা হ'ল তেওঁ বাইকখন চাইড নকৰিলে এনেই হেণ্ডেল এটা এনেকৈ আপোনাৰ বেকা বে বেকা কৰি দিলে মই তেখেতে মোক কৈছে তাৰপিছত তই কোন মোক চিনি পাইছনে মই কৈছোঁ আপোনাক মই চিনি পোৱা নাই আপুনি বোলো যোনে নহওক বোলো সেইখিনি কথাই মোক ক'লোঁ বেলেগ একো নাই তাৰপিছত ফোন কৰিছে ফোন কৰি পেলাই থানা মানুহে এয়া পুলিচৰ গাড়ী আহিছে পুলিচৰ গাড়ী লৈ পেলাই মোক আপোনাৰ লগ আছে থানালৈ থানালৈ লৈ আহিছে থানালৈ একো ফুটপোচ নাই তাত মোক এয়া চৰ তৰ দিছে বহুত বেয়া মাৰিছে এইফালে মানে প্ৰায় সোতৰ ওঠৰ চৰ মোক মাৰিছে আৰু মোৰ ৰাতি খবৰ পৰা নাই বৈ কাণৰ পৰা তেজ ওলাই আহিছে এইয়া মনোজ বৰুৱা মনোজ বৰুৱা ৰহা আৰক্ষী থানাৰ হয় বুলি মই গম পাইছো পিছত মই প্ৰথমবাৰ গম পোৱা নাছিলোঁ বাৰু বাইকখন ৰখোৱা মানুহজন হয় মনোজ মনোজ বৰুৱা হয় ৰহা ৰহা আৰক্ষী থানাৰ তেওঁ মোক মাৰপিট অসভ্যালি কৰিছে আৰু মোক কৈছে তহঁতৰ সেয়া নিজৰ দোকানটো নহয় বাপেৰৰ বাপেৰৰ ঘৰৰ মাতি নেকি তহঁতে বোলে মোক মানে অসভ্যালেই কৈছে আৰু মোক বেয়া মাত অশ্লীলতা ব্যৱহাৰ কৰিছে মোক তহঁতৰ সেয়া দোকান চোকান ভাঙি দিম মানে বহুত কিবা কিনি কৈছে আৰু আমাৰ মাৰপিটো কৰিছে হাত দাঙি লৈছে গোচা মাৰিবলৈ সেই কৈছে পথৰ কাষত দোকানতে এজন ল'ৰাক যিটো আৰক্ষীৰ যিটো গুণ্ডামী আচলতে তেওঁ গাড়ীখন থৈছে তেওঁলোকক ভুল বুজাবুজি যদি হোৱাটো স্বাভাৱিক আৰু সেইটোত আমি ভুল ধৰা নাই কিন্তু তেওঁক বেলেগ প্ৰক্ৰিয়া আৰু সেই ল'ৰাটোক সৰু ল'ৰাটোকতো তেওঁ নিৰাময় কৰিব পাৰিলে দিয়া আৰক্ষীৰ শাসত তেনেকুৱা শাসন আছে কিন্তু গুন্দামী কৰিটো ল'ৰাটোক আনি মাৰপিট কৰা তেওঁটো অধিকাৰ নাই আৰু তেওঁৰ গাৰ্জেন আছে গাৰ্জেনটোক চঞ্জাই দিব লাগিছিল আচলতে এইটো আৰক্ষী এইটো মনোজ বুঢ়াই মই আৰু দুটা আগত পাইছোঁ তেনেকুৱা অলপ গুন্দামী কৰে মানুহক মিছবিহেভ কৰে এই মিছবিহেভৰ পৰা মানে তেওঁক মানে যিকোনো মানুহক কৰিলে যে তেওঁ ৰক্ষা পাব এইটো নহয় আৰু মই আৰক্ষী প্ৰশাসন আমাৰ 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 যিটো জিলাৰ এছ পি এছ পি আমাৰ চাহকৰ্মী অনু জনাইছোঁ এনেধৰণৰ ব্যক্তিক আপোনালোকে লেকামো লগাব লাগে আপোনালোকৰ এইটোৱে আছে যে জনহিতৰ কাৰণে আৰক্ষী বিষয়া যে জনসাধাৰণৰ কাৰণে সেৱা কৰিব লাগে কিন্তু জনসাধাৰণৰ সেৱা এজন এজন পথ মানে পথৰ দোকান দিয়া এজন ল'ৰাক তেনেকৈ ধৰি আনি মাৰপিট কৰা তেনেকুৱা নজিৰ আছে নেকি আৰু যিটো তেওঁক মাৰিছে তাক কাণত তেওঁ এতিয়া ইতিমধ্যে কাণত দি তেজ ওলাইছে আৰু বিভিন্ন ধৰণৰ সুধ আছে আৰক্ষীয়ে তেনেকৈ মাৰে নেকি এইটো এটা আচলতে মই গৰিহণা দিছোঁ এইটো অতি সিংহে এইটো বন্ধ কৰিব লাগে আৰু আমাৰ স্থানীয় জিলাৰ এছ পি মহোদয়ক অনুৰোধ জনাইছে এইটো এটা এটা তেওঁক এটা লেকাম লগাব লাগে ব্যৱস্থা ল'ব লাগে